28 আগস্ট আৰু 11 ছেপ্টেম্বৰত অসম চৰকাৰৰ অধীনৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰিৰ কাৰণে পৰীক্ষা অনুষ্ঠিত হ'ব প্ৰায় 30,000 পদৰ কাৰণে এই পৰীক্ষা অনুষ্ঠিত হ'ব অহা 21-28 আগষ্ট আৰু 11 ছেপ্টেম্বৰত আৰু এতিয়ালৈকে এপ্লিকেণ্ট প্ৰায় 14,30,000 বুলি আমি জানিব পাৰিছোঁ এইটো এটা অসমৰ কাৰণে ডাঙৰ ঘটনা বুলি মই ভাবোঁ কাৰণ একেদিনাই 30,000 চাকৰিৰ বা এটা এটা প্ৰক্ৰিয়াত তিনিদিনত হ'ব তিনিদিনত এটা প্ৰক্ৰিয়াত 30,000 চাকৰিৰ কাৰণে পৰীক্ষা অসমত হয়তো হোৱা নাছিলে আৰু গোটেইখিনি চতুৰ্থ তৃতীয় শ্ৰেণীৰ চাকৰিৰ কাৰণে আমি পৰীক্ষা অনুষ্ঠিত কৰিবলৈ গৈ আছোঁ আৰু ইয়াতে 14,30,337 গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হোৱাৰ সম্ভাৱনা এই যে আমি পৰীক্ষা অনুষ্ঠিত কৰিব বিচাৰিছোঁ আৰু মূলত সাধাৰণ পৰ্যায়ৰ মানুহৰ চাকৰি এইখিনি পঢ়া শুনাটো যদি কওঁ বা যদি সামগ্ৰিক পৰিৱেশলৈ কওঁ আমাৰ গাঁৱৰ খাটি খোৱা মানুহে এইখিনি সাধাৰণতে এপ্লাই কৰিব এই পৰীক্ষাৰ সময়তে এটা বিৰূপ কাৰ্যকলাপ আমি প্ৰত্যক্ষ কৰিছোঁ এইটো হৈছে কাৰ নামত আন্দোলন কৰি অসমক আকৌ অসমীয়াক অসমক বিপথে পৰিচালিত কৰাৰ কাৰণে এটা প্ৰক্ৰিয়া আৰম্ভ হৈছে মই যোৱাকালিও কৈছিলোঁ যে কাৰোবাৰ মতাদৰ্শ সকলোৰে বেলেগ বেলেগ আমি এটা মতাদৰ্শৰে কাম কৰোঁ আৰু অন্য আমি মতাদৰ্শৰ পাৰ্থক্য সকলোৱে থাকিব পাৰে কিন্তু কাকো অসন্মান নকৰোঁ কিন্তু ভুৱা কথা মিছা কথা কৈ অসমীয়া মানুহক পিছুৱাই লৈ যোৱাৰ কামটো কোনোৱে যাতে নকৰে তাৰ কাৰণে মই আহ্বান জনাম এটা উদাহৰণ মই কৈছোঁ মই যোৱাকালিও কৈছিলোঁ যে কা যিদিনাখন সংসদত আইন হিচাপে পৰিণত হৈছিল চি এ বি যিদিনাখন চি এ এ হ'ল সেইদিনাখনে ঘোষণা কৰা হ'ল অসমত 2.5 কোটি বাংলাদেশী মানুহ আহিব বাংলাদেশী হিন্দু আহিব আৰু ট্ৰাকে ট্ৰাকে আপাৰ আসামলৈ বা অন্য জেগালৈ বাংলাদেশী গৈ বাংলাদেশী হিন্দু গৈ গোটেই মাটিবিলাক দখল কৰি ল'ব বাগানবিলাকো দখল কৰিব বুলি কোৱা হ'ল ৰাস্তা পথ ক'তো জাগাই নাথাকিলে হয় আৰু এনেকুৱাকৈ হোৱাটছআপত মেছেজ দিয়া হ'ল আজি ৰাতিৰ পৰাই মানে সেইখিনি সময় কৈছোঁ মই 2019 চনৰ কথা কৈছোঁ আজি ৰাতিৰ পৰা আহিব আৰু আজি ৰাতিৰ পৰাই মানুহে ৰাস্তাত ট্ৰাকবিলাক পাঞ্জাৱী ট্ৰাকবিলাক ভেটিব লাগে এনেকুৱা এটা পৰিৱেশ কৰি দিয়া হৈছিলে কিন্তু পৰ্যায় পৰৱৰ্তী সময়তটো তেনেকুৱা একো নহ'ল আৰু সকলোৱে জানে যে চি এ এ কাৰ কাৰণে অনা হৈছে যিসকল মানুহ সেইটো মই আগৰ অৱতাৰণা ক'ব নোখোজোঁ অলৰেডি ভাৰতবৰ্ষত বহুত দিনৰ পৰা আছে তেওঁলোকৰ কাৰণেহে অনা হৈছে বা অনা হ'ব সেইটো এটা বেলেগ প্ৰক্ৰিয়া কিন্তু বিপদে পৰিচালিত কৰা কথাটো হ'ল কি যে এনেকৈ কৈ দিয়া হয় কা বলবৎ হ'লেই 1 কোটি বাংলাদেশৰ পৰা হিন্দু মানুহ আহি যাব সেইটো সম্পূৰ্ণভাৱে মিছা কথা গতিকে মই আকৌ কৈছোঁ মতাদৰ্শৰ পাৰ্থক্য থাকিব পাৰে মোৰ এটা মতাদৰ্শৰে মই আমি চলোঁ বা অন্য কিছু ব্যক্তি অন্য মতাদৰ্শৰে চলে কিন্তু মিছা কথা কৈ অসমক অসমৰ ৰাইজক বিভ্ৰান্ত কৰিব নালাগে অসমক পিছুৱাই লৈ যাব নালাগে তাৰ কাৰণে সকলোকে মোৰ আহ্বান আৰু মই সকলোতকৈ গুৰুত্ব কোনটো বস্তুত আজি দিব খুজিছোঁ যে আমি অহা 21-28 আগষ্টত আৰু 11 ছেপ্টেম্বৰত আমি এটা খুব ডাঙৰ নিয়োগৰ কাৰণে কাম কৰিবলৈকে গৈ আছোঁ 30,000 থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ চাকৰিৰ কাৰণে আমি পৰীক্ষা পাতিবলৈ গৈ আছোঁ 25খন জিলাত এই নিয়োগৰ ক্ষেত্ৰত যাতে বেমেজালি কোনো নকৰে তাৰ কাৰণে মই সকলোকে অনুৰোধ জনাম আহ্বান জনাম সতৰ্ক হ'বলৈকে আহ্বান জনাম আকৌ কৈছোঁ থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড আমাৰ সাধাৰণতে খাটি খোৱা মানুহখিনিয়ে চাকৰি বিচাৰিব সেই মানুহখিনিক যাতে কোনো অন্যায় নকৰে সেই জনাম আহ্বান জনাম সতৰ্ক হ'বলৈকে
আহ্বান জনাম। আকৌ কৈছোঁ, থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড আমাৰ সাধাৰণতে খাতি খোৱা মানুহখিনিয়ে চাকৰি বিচাৰিব, সেই মানুহখিনিক যাতে কোনো অন্যায় নকৰে, সেই ল'ৰা ছোৱালীখিনিক যাতে কোনো অনিষ্ট নকৰে, তেওঁলোকৰ জীৱনক লৈ যাতে কোনো হেতালি নেখেলে, যেনেকৈ আমাৰ ইয়াতে দুষ্কৃতিকাৰীয়ে, মই সকলোৱে বুলি নকওঁ দেই, আন্দোলনকাৰী সকলোৱে বুলি নকওঁ, কিছু দুষ্কৃতিকাৰী আন্দোলনকাৰীয়ে আমাৰ যেনেকৈ গুৱাহাটীখন ভাঙি পেলাইছিল, আমাৰ যেনেকৈ কলাক্ষেত্ৰখন ভাঙি পেলাইছিল, কলাক্ষেত্ৰৰ শৰাইখন যেনেকৈ বগৰাই বগৰাই ঘূৰিয়াই ঘূৰিয়াই ভাঙিছিল, তেনেকুৱা প্ৰক্ৰিয়া তেনেকুৱা পৰিৱেশ নকৰি যাতে আমাৰ এই 30,000 ল'ৰা ছোৱালীক সোনকালে আমি চাকৰি দিব পাৰোঁ, তাৰ কাৰণে যাতে সকলোৱে পৰিৱেশটো ঠিক কৰি ৰাখে, সেই আহ্বান জনাবলৈ আপোনালোকৰ যোগেদি সকলোকে মই অনুৰোধ কৰিছোঁ। কৈছোঁ মই এটাটো ক'ম যে অসমীয়াৰ স্বাভিমান শৰাইখনত যদি ঘূৰিয়াই ঘূৰিয়াই কোনোবাই আঘাত কৰে, মই সকলো আন্দোলনকাৰী কোৱা নাই দেই, এইটো এটা টুইষ্ট কাইণ্ডলি নকৰিব, সকলো আন্দোলনকাৰী কোৱা নাই, কিছু এনেকুৱা আন্দোলনকাৰী হৈ গ'ল অসমীয়া শব্দটোৰ মুখত পুতি নুঠে, অসমীয়া শব্দটো অসমীয়া বুলি কয়, অসমীয়া বুলি কয়, তেওঁলোক এনেকুৱা ডাঙৰ ডাঙৰ আন্দোলনকাৰী হৈ গ'ল, তেওঁলোকে শৰাইখনকে ঘূৰিয়াই ঘূৰিয়াই ভাঙি পেলালে, তেওঁলোকৰ কাৰণে হয়তো অসমৰ মানুহ বিতুষ্ট হ'ল, আৰু যাৰ কাৰণে আমি তাৰ ডেৰ বছৰ পাছত ইলেকশ্যনত আৰু সদায় হয় অসমীয়া ৰাইজৰ সমৰ্থনত ইলেকশ্যনত আহি জিকি আহি দ্বিতীয় হোৱাৰ কাৰণে চৰকাৰ বনাইছোঁ। আকৌ কৈছোঁ, অহংকাৰ নহয়, মই বিনয়েৰে কৈছোঁ, যিসকল সদায় হয় ব্যক্তিয়ে আমাক এই মতাদৰ্শৰ লগত থাকিও আমাক আগুৱাই লৈ যোৱাত সহায় কৰিছে, তেখেতলোকক সন্মান সহকাৰে কৈছোঁ।